मॉर्निंग एवरीवन, वेलकम टू नाडू ब्लॉग। आयो इमान ख सिंगी बय नय देखो आया कने के बस सिंगी जा आयो तानी दिले बस तो बेहा हो सके न मान दीघल से लगे सर मस्त दीघल आलू आलू ना लेसरा इसका लाओ वो बैंगना আশা কৰোঁ মোৰ বন্ধুসকল সকলো ভালে কুশলে আছে আৰু ময়ো ভালেই আছোঁ। এয়া দুপৰীয়া সাজটোৰ কাৰণে অলপ যোগাৰ কৰিবলৈ লৈছোঁ বনোৱা আহি যোৱা দিনকেইটাত বৰ সুন্দৰ সুন্দৰ পাচলি ওলাই বৰ ভাল লাগে নহয়নে বাৰু। মোৰ এগৰাকী চিনাকি আছে, তেখেতে পাচলিত খুব বিজি থাকে, জব কৰে তেখেতে। তো পাচলিবিলাক তেখেতে মানে কাটি কাটি ৰাতি কাটি কাটি তেখেতে ফ্ৰিজত ভৰাই থৈ দিয়ে কণ্টেইনাৰবিলাকত, ৰাতিপুৱা উঠি পেলাই বনায়। কিন্তু সেইটো বৰ হেল্ডি বুলি মই নাভাবোঁ, টাইমৰ অভাৱত কৰিব পাৰে। এনেকুৱা এটা কাম সকলোৱে কৰিলে ভাল হয় যিটো নেকি আপুনি বাৰীত পাচলি ৰুইছে আৰু পাচলি ছিঙি আনিয়ে আমি কিচেনত আনি পেলাই বনাইছোঁ। এনেকুৱা এটা হ'লে সেনেকুৱা মানে ধৰি লওক সুবিধা সকলোৰে যদি থাকে, আমি যদি সকলোৱে যদি সেইখিনি সুবিধা কৰি ল'ব পাৰোঁ, তেনেহ'লে আমাৰ হেল্থ প্ৰব্লেম বহুতখিনি হ্ৰাস পাব বুলি মই ভাবোঁ। মানুহৰ আজিকালি খোৱা বোৱাৰ পৰা বহুত ধৰণৰ হেল্থ প্ৰব্লেম হৈয়ে থাকে। চ' আজিকালি কৰিব পাৰি, কাৰোবাৰ যদি ধৰি লওক ফ্লেটত আছে, কোনোবাই যদি জেগা নাই, তেতিয়াহ'লেও কৰিব পাৰিম বুলি মই ভাবোঁ। ব্যৱস্থা আজিকালি বহুত আছে, বহুত মডাৰ্ণ ব্যৱস্থা আজিকালি ওলাই গৈছে। লাইট ৱেইট কণ্টেইনাৰ্ছবোৰ পায় আপোনালোকে, তেনেকৈ আনি পেলাই মাটি দিব নালাগে, ধৰি লওক ককপিট আৰু বালি এনেকৈ ইউজ কৰি পেলাই আৰু পাচলি বহুতে দিয়ে, ৱেইটটো লাইট ৱেইট হয়। চ' এনেকৈও কৰিব পাৰে সকলো ধৰণৰ। আৰু মইতো ময়ো নোৱাৰোঁ, একচুৱেলি মই কৈছোঁহে, মই এতিয়া ধৰি লওক ঠাণ্ডা দিনকেইটাত নিজৰ ঘৰৰ পাচলি খাওঁ অভিয়াছলি, কিন্তু গৰমৰ যিবিলাক পাচলি আছে সেইবোৰ মোৰ এতিয়ালৈকে হোৱাগৈ নাই। কিন্তু লাহে লাহে মই সেইখিনিও কৰি ল'ম বুলি ভাবিছোঁ। চ' আপোনালোকেও কৰিবচোন, যিখিনি আমি একদম নোৱাৰাত কিনিব লগা হয় সেইখিনিহে কিনিব লাগে আচলতে বজাৰৰ পৰা, বাকীখিনি পৰাপক্ষত নিজেই কৰি ল'ব লাগে। তেতিয়াহ'লে আমাৰ স্বাস্থ্যটো বহুতখিনি আমি নিজে অলপ ভালে ৰাখিব পাৰোঁ। বাৰীত পানী দিব লাগে, গছবোৰত আদতে পানী নিদিলে আৰু গছবোৰ নহ'বই আৰু আমাৰ খেতি বাতি। এইখিনি জলফাই টেঙা আচাৰ, এইখিনি এনেকৈ মছলা টছলা দি তিনিদিন এনেকৈ থৈ দিছোঁ মই। জলফাই টেঙা আচাৰ, ভোট জলকীয়া এইখিনি আচাৰ কৰিম, এইখিনি মেথি, এইবোৰ জলফাই মিঠা আচাৰ। আজিকালি বাচ্চাবিলাকে চিনিয়ে নহয়।
Jika kalian mau video saya, saya hokolulu ke oke, dan nomor jenayah jilu ahilu. Next video, otik, mungkin kalian lock pump. Bye bye all.